Okay, so সকলোকে good evening. Good evening, welcome to Eduaid. Good evening সকলোকে. All right, okay, so can we get a confirmation on the sound? সবে sound ঠিকে পাই আছা, দেখা পাই আছা, শুনা পাই আছা সবে ঠিকে সকলোৱে? Good evening সকলোকে স্বাগতম. Good evening people. Good evening. All right, am I audible, am I visible? সবে ঠিকে শুনা পাই আছা, দেখা পাই আছা? Yes, পাই আছা? Okay, good evening. All right, okay, great. Everybody okay with the sound? Audio, video সবে ঠিকে দেখা পাই আছা? পাই আছা? Loud and clear? Okay, great. Everybody cool with the sound? সব ঠিকে পাই আছা ন? ঠিকে আছে, বঢ়িয়া, good. Okay, তো সকলোৰে এক্সামছবোৰ শেষ হৈছে নে? এক্সাম চলি আছে? বহু ষ্টুডেণ্টছৰ টাৰ্মটো কিবা টাৰ্ম ছেকেণ্ড টাৰ্মিনেল বা ছেকেণ্ড ইউনিট টেষ্ট, ফাৰ্ষ্ট ইউনিট টেষ্ট কিবা কিবি চলি আছে নহয়? পূজাৰ পিছতহে হ'ব. অ'কে গ্ৰেট. পূজাৰ পিছত হ'ব যদিতো বাৰু ফাইন. বাকীখিনি সকলোৰে ঠিকে আছে চবৰে? আচ্ছা, মোৰ ভাল, তোমাৰ কোৱা? All right, great. So I think we can start, right? Chalo, Baru. Everybody welcome to Eduaid classrooms, welcome to chemistry classroom. This is me, Dhruba sir. Aru ami eta bortoman ki pohi aso? Ami bortoman class 11th science or especially class 11th chemistry 10th chapter discuss kori aso, which is S block elements. Correct? So I welcome all of you to another exciting session with me. I hope everybody is ready with your textbooks. সবে নিজৰ কিতাপ বহিলে ৰেডি? সবে তোমালোকৰ নিজৰ টেক্সট বুকছ ৰেডি? Can we start? Everybody ready with your textbooks? কপি আৰু পেন লৈ সকলো ৰেডি নে? Can we start? Yes, can we start? হৈছে সবৰে? Okay, can we start? Come on, quick. Ready? Ready? হৈছে? Okay, so all right, great. So good. Chalo, let us begin. So আজি হ'ব আমাৰ এই চেপ্টাৰটোৰ লেকচাৰ 3. Correct? আজি হ'ব আমাৰ চেপ্টাৰটো লেকচাৰ 3, ৰাইট? কালি আমি ক'লৈকে ডিছকাছ কৰিছোঁ? কালি আমি এলকালাইন আৰ্থ মেটেলছ মানে গ্ৰুপটোৰ এলিমেণ্টছখিনি আমি ডিছকাছ কৰি তাৰ বেছিক প্ৰপাৰ্টিজখিনি, বেছিক মানে কি তাৰ মেটালিক, আয়নিক, ৰেডিয়াই, কি কৈছে? আচ্ছা, ৰেডিয়াই, হাইড্ৰেশ্যন, এনথালপি, আমি এইবোৰ পইণ্ট কালি ডিছকাছ কৰিছোঁ, ৰাইট? তো টুডে উই আৰ লেফ্ট উইথ অনলি ইটছ কম্পাউণ্ডছ. ঠিক আছে, কিছুমান কম্পাউণ্ডছৰ প্ৰপাৰ্টিজখিনিৰ লগত আমাৰ জাষ্ট বাকী আছে. কালি লাষ্টত আমি আই এণ্ডেড আপ উইথ ডিছকাশ্যন অফ দ্য হেলাইটছ, য'ত আমি BeCl2 ষ্ট্ৰাকচাৰটো ডিছকাছ কৰিছিলোঁ, হয়নে? BeCl2 ষ্ট্ৰাকচাৰ ডিছকাছ কৰিলোঁ. BeCl2ৰ যোনটো লিনিয়াৰ ষ্ট্ৰাকচাৰ, BeCl2ৰ প্ৰথমতে লিনিয়াৰ ষ্ট্ৰাকচাৰ এটা গ'ল. লিনিয়াৰ ষ্ট্ৰাকচাৰৰ পিছত আমাৰ কি গ'ল? লিনিয়াৰ ষ্ট্ৰাকচাৰৰ পিছত আমাৰ এটা ডাইমাৰ আহিলে. ডাইমাৰৰ পিছত আমাৰ মনোমাৰটো আহিলে, কাৰেক্ট? তো let us quickly reach that point first. We ended with this, correct? আমি ইয়াতে শেষ কৰিছিলোঁ, যে তাতে আমি কি ডিছকাছ কৰিছিলোঁ? যে this is its solid form, এইটো কি হয়? এইটো হৈছে ইয়াৰ solid form, correct? তো solid formক যেতিয়া তুমি হিট কৰিবা, হিট কৰাৰ লগে লগে আমি এইটো ফৰ্ম পাম ভেপাৰ ফেজত, কাৰেক্ট? ভেপাৰ ফেজত, ৰাইট?
তাৰ পাছত হিট কৰি থাকিলে ফাইনালি উই গেট দ্য মনোমাৰ আৰু এই মনোমাৰটোত বেৰিলিয়ামৰ হাইব্ৰিডাইজেশ্যন আমি কি বুলি পাইছোঁ SP হাইব্ৰিডাইজেশ্যন বুলি পাইছিলোঁ কালি ইয়ালৈকে আমাৰ হৈ গৈছে গুড ইভিনিং বিপাশা গুড ইভিনিং ৰিয়া গুড ইভিনিং এভৰিবডি মৃদুল গুড ইভিনিং কালি আমাৰ ইয়ালৈকে হৈ গৈছিলে okay right so I hope you guys have marked this till this point I hope ইয়ালৈকে মাৰ্ক কৰিছা এই ড্ৰয়িং কেইটা আঁকিছাতো নে নাই আঁকা ড্ৰয়িং কেইটা আঁকিছে নে নাই I don't think যে কিতাপত একেটা ড্ৰয়িং গোটেইকেইটা আছে কিতাপত খালি ফেক্টটোহে আছে কিতাপত ড্ৰয়িংটো ভালকৈ নাই মাৰ্ক কৰিছা এইখিনিলৈকে বুকত চবেই ইয়ালৈকে বুকত মাৰ্ক কৰিছা বা বুকত বস্তুখিনি লিখি লৈছা আঁকি লৈছা নে নাই চবেই লৈছা চবৰে অঁকা হৈছে য়েছ চবৰে অঁকা হৈছে বুকত এইবোৰ বস্তু লিখি ল'ব দিছিলোঁ কালিয়ে মই কৰিব দিছিলোঁ এইকেইটা মই কালিয়ে আঁকি ল'ব দিছিলোঁ okay great so today we'll be starting with sulfates ঠিক আছে extremely important তো সালফেটস মানে কি সালফেট মানে আছিল এইটোৰ লগত সালফেট আয়নটো কি আছিল SO4 2- এটো আছিল সালফেট হয়নে তো সালফেটছৰ লগত কি হয় obviously compounds to form কৰিব but what is important here are these things ক'ত গ'ল beryllium আৰু magnesium sulfate are readily soluble in water ঠিক আছে and this is important solubility decreases from calcium to barium solubility decreases from calcium to barium তাৰ মানে ইয়াত কি বুজিছা সাইজটো যে বাঢ়িছে সলিবিলিটি কমিছে হয় না এটা কি হৈছে তাৰ মানে সাইজ যে বাঢ়িছে সলিবিলিটি কমিছে লজিকটো কি আছিল মই কি কৈছো তোমালোকক সালফেট ইজ what সালফেট ইজ a large anion সালফেট ইজ a large anion মই কি কৈছিলো যেতিয়া আমি স্মল এনায়ন চাম আমি চাম ল্যাটিস হয় না স্মল এনায়ন আমি কি চাম ল্যাটিস যেতিয়া আমি লাৰ্জ এনায়ন চাম তেতিয়া আমি কি চাম হাইড্ৰেশ্যন হয় না আৰু হাইড্ৰেশ্যনৰ লজিকটো কি আছিল সৰু হলে হাইড্ৰেশ্যনটো ইজি ডাঙৰ হলে হাইড্ৰেশ্যনটো অকমান দিগদাৰ হৈ যায় ৰাইট ডাঙৰ হলে হাইড্ৰেশ্যন হোৱাত অলপ অসুবিধা হয় গতিকে তুমি নিজে ভাবিছা সালফেটটো ডাঙৰ এনায়ন হয় হয়নে ডাঙৰ হয় এতিয়া ডাঙৰ লগত আমি চাম হাইড্ৰেশ্যন তো তুমি যদি চোৱা ক্যালসিয়ামৰ পৰা সেইয়াতে বেৰিয়াম ওলাই আছে ক্যালসিয়াম সৰু বেৰিয়াম ডাঙৰ হয়নে বেৰিলিয়াম সৰু সবতছে তাৰপাছত আহে প্ৰথম বেৰিলিয়াম তাৰপাছত আহে মেগনেছিয়াম তাৰপাছত আহে কি আছিল প্ৰথম বেৰিলিয়াম তাৰপাছত মেগনেছিয়াম তাৰপাছত আহে ক্যালসিয়াম তাৰপাছত ষ্ট্ৰনচিয়াম তাৰপাছত বেৰিয়াম আৰু লাষ্টত ট্ৰিডিয়াম তো আল্টিমেটলি বেৰিলিয়াম মেগনেছিয়াম সবতছে সৰু হলে বেছি হাইড্ৰেশ্যন তো সলিবল হ'ব সেইকাৰণে চোৱা সৰু হয় হেন্স ৰেডিলি সলিবল আৰু বেৰিয়াম হয় কি হয় যেতিয়া বেৰিয়ামলৈকে যে আমি ক্যালসিয়াম ষ্ট্ৰনচিয়াম বেৰিয়ামৰ সাইজ ডাঙৰ তো ডাঙৰ হলে হাইড্ৰেশ্যন বেয়া গতিকে সলিবিলিটি কমি যাব হয় না তো চোৱা সলিবিলিটি ডিক্ৰিজেছ এইখিনি কথা ইয়াতে লিখা আছে ডিউ টু গ্ৰেটাৰ হাইড্ৰেশ্যন এইখিনি কথা ইয়াতে লিখা আছে ৰাইট ইট ইজ দ্য সেম লজিক তো আমি ইয়াকে আমি এটা বেসিক আইডিয়াত আমি ক'ত গ'ল কাৰেক্ট এইটো বস্তু আমি কালিও ডিসকাস কৰিছিলোঁ কালি মানে এলকালি মেটালছতো আমি সেম কনসেপ্টটোৱে লগাইছিলোঁ তো সেই কনসেপ্টটো কি ইয়াতো আমি পাম তুমি মই কালি তোমাক কৈছো নহয় তুমি ইউ জাস্ট নিড টু আন্ডাৰষ্টেণ্ড ওৱান পাৰ্ট সেকেন্ড পাৰ্ট ইজ ডাইৰেক্টলি দ্য কপি পেষ্ট তাতে বেলেগ একো চেঞ্জেছ নাই খালি কি এলিমেণ্টবোৰ চেঞ্জ হৈছে ভেলেন্সিবোৰ চেঞ্জ হৈছে বাট কনসেপচুৱেলি তুমি একোৱে চেঞ্জ নোপোৱা বুজি পাইছা এটা সো ইয়াৰ লগতে এসোসিয়েটেড হৈ যাব আৰু এটা আয়ন হুইচ ইজ কাৰ্বনেটছ আকৌ সেম কথা হৈ গ'ল কাৰ্বনেট কি হয় CO3 2- গতিকে দিস ইজ অলসো আ লাৰ্জ এনায়ন এটা কি হয় এটা তো ডাঙৰ এনায়ন হয় তো ডাঙৰ এনায়ন হলে আমি কি এক্সপেক্ট কৰো যেতিয়া এনায়নটো ডাঙৰ হয় হোৱাট ডু উই এক্সপেক্ট আমি আকৌ সেম বস্তুকে এক্সপেক্ট কৰো হয়নে নহয় ডাঙৰ এনায়ন হলে কি হ'ব ডাঙৰ এনায়নত আমি কি চাম আমি চাম হাইড্ৰেশ্যন ডাঙৰ এনায়নত আমি কি চাম আমি চাম হাইড্ৰেশ্যন লজিকটো হে একেই সিম্পলে ওকে ৰাইট খালি কাৰ্বনেট সো देयर इज अ वेरी इंटरेस्टिंग प्रॉपर्टी हियर कुड गो यस दे आर थर्मली अनस्टेबल माने कि दे ब्रेक डाउन when heated thermally unstable মানে কি they break down when heated ঠিক আছে decompose on heating আৰু breakdown হোৱাৰ পিছত কি হ'ব হলে they decompose into calcium oxide and carbon dioxide what is important here এইটো বস্তু thermal stability increases with increasing cationic size তাৰমানে কি তাৰমানে আমাৰ cationic size কেটা কি আছিল বেৰিলিয়াম সবতছে সৰু আছিল তাৰপাছত কি আছিল তাৰপাছত মেগনেছিয়াম
তাৰপাছত কি আছিলে ক্যালসিয়াম তাৰপাছত স্ট্ৰনচিয়াম তাৰপাছত বেৰিয়াম সাইজটো আছিলে এনেকুৱা হয়নে তো ষ্টেবিলিটি চোৱা ষ্টেবিলিটি ইনক্ৰিজেছ উইথ ইনক্ৰিজিং সাইজ which means কি যে বেৰিয়াম সালফেট তো কি হ'ব মোষ্ট ষ্টেবল কি হ'ব বেৰিয়াম সালফেট ইজ মোষ্ট ষ্টেবল আনহাতে বেৰিলিয়াম সালফেট ইজ লিষ্ট ষ্টেবল বেৰিলিয়াম সালফেট ইজ লিষ্ট ষ্টেবল হেতু কথাই কৈছে দেখিছা থাৰ্মেল ষ্টেবিলিটি ইনক্ৰিজেছ উইথ ইনক্ৰিজিং কেটায়নিক সাইজ হেতু কথাই কৈছে ওকে তাৰমানে কি ইয়াৰ পৰা আমি আৰু এটা বস্তু ল'ব পাৰো ন আৰু এটা বস্তু ইয়াৰ পৰা আমি ডিৰাইভ কৰিব পাৰো যে স্মল কেটায়নছ যেনেকে কি কি আছে স্মল কেটায়নছ মানে বেৰিলিয়াম 2+ তাৰপাছত মেগনেছিয়াম 2+ correct small cations আছে and small cations or bur ki hoy they are unstable right which means small cations carbonates they decompose easily বুঝি পাইছা এই সেন্টেন্সটোৰে আমি বেলেগ বেলেগ কে মিনিং চাই আছো কিয় চাই আছো হেতু বুজিলোৱা আজিকালি কি কৰে আজিকালি মানে তোমাৰ চুজ দা কারেক্ট স্টেটমেন্ট চুজ দা ইনকারেক্ট স্টেটমেন্ট এনেকুৱা কোৱেশ্চন বহুত আহে গম পাইছা লাইন বাই লাইন সেইকাৰণে চাবলগীয়া আমাৰ পৰি যায় মানে নীট বা জেডব্লিউ তুমি যদি প্ৰিভিয়াছ ইয়াৰ্ছ কোৱেশ্চনছ তোমালোকে উঠাই লোৱা ঠিক আছে ইভেন্টুৱেলি বৰ্ডতো তোমালোকৰ হেতুৱে হ'ব লাহে লাহে তো কি কৰে যে এটা লাইন আছে সেই লাইনটোকে তোমাক এবাৰ এনেকেও সুধিব পাৰে এবাৰ এনেকেও সুধিব পাৰে তো সেইকাৰণে ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ টু ইণ্টাৰপ্ৰিট ইচ এণ্ড এভৰি লাইন বুজি পাইছা তো আমি ইয়াৰ মিনিংটো অলপ ট্ৰাই কৰি আছোঁ ইয়াতে কৈছে কি যে থাৰ্মেল ষ্টেবিলিটি কি হৈছে ইনক্ৰিজেছ উইথ ইনক্ৰিজিং কেটায়নিক সাইজ মানে কি সাইজ বাঢ়িছে ষ্টেবিলিটি বাঢ়িছে তাৰ মিনিংটো এইটোও হয় ন যে সাইজ যে কমিছে সৰু সাইজৰ ষ্টেবিলিটি কম সেইটোতো তাৰে মিনিঙে হয় একে মিনিং আহি যাব হয়নে তো ইয়াৰ ৰিজন তোমালোকে কি দিবা ইয়াৰ ৰিজন হ'ব কি হাই পোলাৰাইজিং পাৱাৰ ইয়াৰ ৰিজন কি হ'ব হাই পোলাৰাইজিং পাৱাৰ অফ স্মল কেটায়নছ ইয়াৰ ৰিজন এইটো হাই পোলাৰাইজিং পাৱাৰ অফ স্মল কেটায়নছ সেম বস্তুটো আমি এলকালিতো পাইছিলোঁ চোৱা সেম বস্তুটোকে আমি ইয়াতো পাইছিলোঁ এইটো বস্তু আমি সেম বস্তুটো ইয়াতো পাইছিলোঁ চোৱা দেখিছা লিথিয়াম কাৰ্বনেট যোনটো আছিলে ইট ইজ নট so stable কিয় বিকজ lithium being small in size they show it polarizes right polarizes the ion correct তো সিম্পল কথা স্মল কেটায়নে লাৰ্জ আয়নক পোলাৰাইজ কৰে আৰু হেতু আনষ্টেবল হৈ যায় ৰাইট এইটো ডিসকাস কৰোতে মই তোমালোকক আৰু এটা কথা কৈছিলো ন যে যেতিয়া এটা স্মল কেটায়ন থাকে আৰু যেতিয়া লাৰ্জ আয়ন থাকে this combination is not favored this is not stable মোৰ পৰিছে আৰু উল্টাটো ষ্টেবল নহয় মানে লাৰ্জ কেটায়ন স্মল আয়ন এইটো ষ্টেবল নহব ষ্টেবল কি হ'ব স্মল বা লাৰ্জ স্মল হলে ষ্টেবল হ'ব বা লাৰ্জ হলে ষ্টেবল হ'ব হয়তো এইটো দিস কম্বিনেশ্যন ইজ ষ্টেবল কিন্তু স্মল লাৰ্জ স্মল এইটো বস্তু ষ্টেবল নহব এইটো আমি ইয়াতে ডিসকাস কৰিছিলোঁ সেই এইটো চোৱা সেম কনসেপ্টটো আকৌ ৰিপিট মাৰিছে চোৱা same concept আকৌ repeat মাৰিছে তো same reason হ'ব তোমাৰ because of the high polarizing power of the small cations simple লিখি লোৱা সবে লিখি লোৱা এইটো সবে লিখি লোৱা এটা তোমাৰ বুকত এইখিনিৰ বুকত জাস্টিফিকেশন কিয় নাই কাৰণ অলৰেডি এলকালি মেটালছত তোমাক এইটো বুজাই থৈ দিছে ন তো সেই কাৰণে তোমাক বুকে কি ভাবিছে এনসিআৰটি ভাবিছে কি আমাৰ বাবাহত বহুত স্মাৰ্ট হয় না নহয় আমাৰ ল'ৰাকেইটা খুব স্মাৰ্ট ল'ৰা ছোৱালীকেইটা তো এবাৰ যেহেতু মই বুজাইছোঁ তো গতিকে নিহতে নিজেই বুজি পাই যাব যে ইয়াতো সেইটো কিন্তু এতিয়া হয় কি এইটো আমিহে জানো হয় নহয় গতিকে লিখি লোৱা আৰামছে লিখি লোৱা হৈছে
হৈছে নে লিখা হৈছে সবৰে ডান ৰিয়া বিপাশা অভিনৱ মনোজ ইফালে ইহঁতকেইটা ক'ত গ'ল মৃদুল ইউটিউবত চাই থকাখিনি লিখা হৈছে গুড অ'কে গ্ৰেট হৈছে গ্ৰেট এক্সেলেণ্ট এক্সেলেণ্ট নাও ট্ৰাই টু সলভ দিছ কুৱেশ্যন চোৱা এতিয়া এই কুৱেশ্যনকেইটা বুজায় আমি ছেইম জাষ্টিফিকেশ্যনতে আমি এইটো লগাম একে এক্সপ্লেনেশ্যনতে বুজাম এইকেইটা কুৱেশ্যন চোৱা তোমাৰ বুকতে আছে ৰাইট তো চোৱা কি কৈছে why does the solubility of metal hydroxides কৈছে তাৰমানে OH minus it increases down the group meaning কি কৈছে solubility increases down the group তাৰমানে কি তাৰমানে কৈছে যে যদি তুমি ধৰা বেৰিলিয়াম হাইড্ৰক্সাইড মেগনেছিয়াম হাইড্ৰক্সাইড ঠিক আছে তাৰপিছত ক্যালসিয়াম এনেকৈ যোৱা লাষ্টত বেৰিয়াম হাইড্ৰক্সাইড তুমি যদি এইটো যোৱা তেনেহ'লে কি কৈছে যে সলিবিলিটি বাঢ়ে তাৰমানে দিছ ইজ মষ্ট সলিবল দিছ ইজ লিষ্ট সলিবল তো কি লজিক দিবা সেম থিং আমি চিনি পাব লাগিব যে OH মাইনাছ কি হয় OH মাইনাছ ইজ এ স্মল এনায়ন তো যেতিয়াই স্মল এনায়ন হয় তেনেহ'লে ইয়াত লজিকটো কি আহি যাব যে small cation stabilizes the small anion stabilizes the small cation stabilizes the small anion তার মানে এটা কি এফেক্ট এটা ল্যাটিস এফেক্ট ল্যাটিস এনার্জি ইজ হাই কালি এটাই কৈছিল স্মল cation stabilizes the small anion গটিকে ল্যাটিস এনার্জি তো বেশি হবে আর ল্যাটিস এনার্জি বেশি যেহেতু হব তার মানে কি তার মানে সো আন্ডারস্ট্যান্ড দিস ল্যাটিস এনার্জি ব্রিংস স্টেবিলিটি ওকে ল্যাটিস এনার্জি কি করে ল্যাটিস এনার্জি স্টেবিলিটি আনে তো যেতিয়া স্টেবল হব তেতিয়া পানিত এটা ওয়াটার সলিবল কৈছে ন সলিবল কেতিয়া হয় যেতিয়া হি আনস্টেবল হয় তো যিমানে বেশি স্টেবিলিটি সিমানে লেস সলিবল ঠিক আছে বুঝি লোৱা যিমানে বেশি স্টেবিলিটি যদি স্টেবিলিটি যদি বেশি সলিবিলিটি কমিব এইটো মন ৰাখিবা মেইন কথা হৈছে এইটো মেইন ফান্ডা হৈছে এইটো স্টেবিলিটি যদি বেশি সলিবিলিটি কমিব রাইট আৰু স্টেবিলিটি যদি বেশি হয় ল্যাটিস এনার্জি বেশি হলে স্টেবিলিটি বেশি গম পাইছা গোটেই কেইটা লিংকড হয় তুমি কি আইডেন্টিফাই কৰিব লাগে তুমি খালি এইটো আইডেন্টিফাই কৰিব লাগে যে মোৰ আনায়নটো স্মল নে লাৰ্জ small কেছত কি হৈ যায় স্মলবোৰ বেছি স্টেবল ওকে স্মল দ্যাট ইজ ভেৰি স্টেবল লাৰ্জ স্মল আনস্টেবল তো যেহেতু তাৰমানে কি তাৰমানে দিস ইজ হোৱাট যদি তুমি এটা কম্পেয়াৰ কৰা গোটেইকেইটা যদি তুমি কম্পেয়াৰ কৰা তেতিয়াহ'লে তুমি কি পাবা যে এইকেইটা সবতছে বেছি স্টেবল তাৰমানে এইটো কি হ'ব দিস ইজ দ্য মোৰ স্টেবল এটা সবতছে বেছি স্টেবল আৰু তাৰ তুলনাত যদি তুমি বেৰিয়াম হাইড্ৰক্সাইড চোৱা this is what this is the least stable আৰু কি কৈছো stability বেছি solubility কম solubility বেছি তো এটো কি হয় এটো most soluble this is most soluble and this is least soluble এটাই কথা আমাৰ this is our answer correct লজিক তো খেদু ইয়াত সো ইয়াৰ এটা ৰিভার্স তো হ'ব ইয়াতে ৰিভার্স মানে কি লার্জ এনায়ন কেস আহি যাব সো ইয়াতে কি কৈছে why does the solubility at কি কৈছে কার্বনেটস এন্ড সালফেটস কার্বনেটস কি হয় CO3 সালফেটস কি হয় SO4 2 আৰু এই দুটা কি হয় these are large
তো যেতিয়াই লাৰ্জ আহি যায় তেতিয়া কি আছিলে মনত আছেনে তেতিয়া হাইড্ৰেশ্যন এনথালপি তেতিয়া কি আহিব হাইড্ৰেশ্যন এনথালপি আৰু হাইড্ৰেশ্যন এনথালপিৰ লজিকটো কি আছিলে যে স্মলাৰ কেটায়ন গ্ৰেটাৰ হাইড্ৰেশ্যন স্মলাৰ কেটায়ন হ'লে দেৰ ইজ গ্ৰেটাৰ হাইড্ৰেশ্যন কেটায়ন যদি সৰু হয় হাইড্ৰেশ্যনটো বেছি হ'ব এটা লজিক আছিলে আৰু যদি হাইড্ৰেশ্যন বেছি হয় ইফ হাইড্ৰেশ্যন ইজ মোৰ তেনেহ'লে মোৰ সলিবিলিটি হাইড্ৰেশ্যন বেছি হ'লে দেৰ ইজ মোৰ সলিবিলিটি গতিকে স্মল কেটায়ন আমি চাব লাগিব তাৰমানে কি তাৰমানে বেৰিলিয়াম চেম মই ছালফেটে ধৰি লওঁ এইটো কি হ'ব দিছ ইজ স্মলেষ্ট কাৰেক্ট B2+ তো সবতছে স্মল হয় তো স্মল হ'লে কি হয় মোৰ হাইড্ৰেশ্যন দিছ ইজ হোৱাট দিছ ইজ মষ্ট সলিবল আৰু এইফালে যদি যোৱা লাষ্টত আমি পাম বেৰিয়াম ছালফেট দিছ ইজ হোৱাট দিছ ইজ লাৰ্জেষ্ট হয় ন তো লাৰ্জেষ্ট হ'লে কি হ'ব স্মল কেটায়ন গ্ৰেটাৰ হাইড্ৰেশ্যন মোৰ সলিবল গতিকে লাৰ্জ কেটায়ন লেছ হাইড্ৰেশ্যন লিষ্ট সলিবল তো এইটো কি হ'ব লিষ্ট সলিবল তো সলিবিলিটি কি হৈছে সলিবিলিটি কমিছে ন কমিছে ৰাইট তো সলিবিলিটি ডিক্ৰিজেছ চোৱা ক'ত গ'ল এইটো solubility decreases down the group that's why কি আছে the solubility decreases down the group দেখিছা solubility decreases down the group বুজি পাইছা দেখিছা আমি সেই বস্তুটোকে বাৰ বাৰ ডিসকাস কৰি আছো কারেক্ট অভিনৱ বিপাশা ৰিয়া অনুজ তো কিয় পাৰিছা না বস্তু right it's the same thing that exact thing is being repeated right মন ৰাখিবা স্মল হলে যেতিয়া স্মল হয় এনায়নটো হোক বা কেটায়নটো হোক যদি স্মল হয় স্মল হলে আমি ল্যাটিসটো চাও আৰু যদি লাৰ্জ হয় তেনেহলে আমি হাইড্ৰেশ্যনটো চাও ঠিক আছে স্মল স্মল কম্বিনেশন পালে আমি ল্যাটিস চাম লাৰ্জৰ কম্বিনেশনটো পালে আমি হাইড্ৰেশ্যন চাম দ্যাট ইজ দ্য হোল থিং লিখিলা এটো লিখিলা পুৰুকে লিখিলো এটো বুকত সলিউশন আছে ঠিক আছে বুকত সলিউশন আছে বাট আই ওয়ান্ট ইউ গাইজ টু রাইট দিস ডাউন ওকে এইখিনি আমাৰ মেইন কথা চ্যাপ্টাৰটোৰ বাকিটো জাস্ট তোমাৰ বেসিক জাস্ট পয়েন্টস কিছুমান আছে একেটা মানে প্লাষ্টাৰ অফ প্যাৰিছ ক্যালচিয়াম কাৰ্বনেট ওয়াশিং সোডা এইবোৰ তোমালোকে অলৰেডি জানাই নাথিং টু worry about this ইজ দ্য হোল কনসেপ্ট হিয়াৰ ইয়াতে মেইন কনসেপ্ট সোমাই আছে নিট জেডব্লিউ এৰ কোৱেশ্চনছবোৰ ইয়াতে গুটেই গল সোমাই আছে ডান বিপাশা লিখিলা অভিনৱ অনুজ লিখিলা লিখিলা বিপাশা অভিনৱ ইফালে মৃদুল লিখিছা সবে হৈছে লিখা গুড গুড okay so please remember this ঠিক আছে আৰু এই দুটা বস্তু এই দুইটা প্যাটাৰ্নে আমাৰ নিটতো আহিছে জেডব্লিউটো আহিছে দুইটাই ঠিক আছে দুইটা বস্তু নিটতো আহিছে জেডব্লিউ আহিছে অবভিয়াসলি নি জেডব্লিউ এনেকুৱা কোৱেশ্চন আহা নাই এনেকুৱা কোৱেশ্চন আহিছে মানে অৰ্ডাৰটো দিব দিছে কাৰ সলিবিলিটি বেছি কাৰ সলিবিলিটি কম এই বস্তুখিনি দিব দিছে ঠিক আছে তো ইটস ভেৰি ইম্পৰ্টেন্ট ফৰ আস টু আন্ডাৰষ্টেণ্ড ইট হৈছে হল গুড গুড ওকে তো দ্যাটস ইট এইখিনি হৈছে আমাৰ মেইন কনসেপ্ট বাকি আর হেনেকুৱা একো ইম্পৰ্টেন্ট বাকি নাই গোটেইখিনি আমাৰ হৈ গৈছে ঠিক আছে ফৰ এক্সাম্পল লেটস সি কি আছে দেন সাম ইম্পৰ্টেন্ট কম্পাউণ্ডছ এটা হৈছে কুইকলাইম ক্যালচিয়াম অক্সাইড কারেক্ট কুইকলাইম ক্যালচিয়াম অক্সাইড আমি ইয়াৰে এটা কমন জানো তো ক্লাস 10 তে পাইছিলা এই ৰিঅ্যাকশনটো ক্লাস 10 ত পাইছিলা মনত আছে নে নাই ক্লাস 10 ত পাইছিলা কি ৰিঅ্যাকশন আছিল এইটো CaCO3 হিট কৰিলে CaO আৰু CO2 হয় এইটো কি ৰিঅ্যাকশন আছিল টাইপস অফ কেমিক্যাল ৰিঅ্যাকশনত পৰে নহয় কি আছিল কি আছিল কোৱাচোন CaCO3 হিট কৰিছা CO + CO2 পাইছা এটা কি টাইপৰ ৰিঅ্যাকশন আছিল কি আছিল ভেৰি গুড ইটস ডিকম্পোজিশন ৰিঅ্যাকশন
হয় না it was a decomposition reaction, right? Back you all know most of the things. Okay, this is an important. It helps us to absorb moisture and carbon dioxide. Absorption not help করে ঠিক আছে, it helps us to absorb moisture and carbon dioxide. That is a very good use here. Okay, তো কেতিয়াবা আহি যাব পাৰে যে যদি ময়েশ্চাৰ বা কাৰ্বন ডাই অক্সাইড ৰিয়েক্ট কৰে কি হয়, অবভিয়াছ কথা, ময়েশ্চাৰ মানে কি ৱাটাৰ লগত যদি ৰিয়েক্ট কৰে ক্যালসিয়াম হাইড্ৰক্সাইড বনাব, কাৰ্বন ডাই অক্সাইডৰ ৰিয়েক্ট কৰিলে কি হ'ব ক্যালসিয়াম কাৰ্বনেট বনাব, ৰাইট? দেন দিস ইজ ইম্পৰ্টেণ্ট, স্লেক লাইম, this is known as slake lime, right? This is known as slake lime. So যেতিয়া তুমি ক্যালসিয়াম অক্সাইড পানীৰ লগত ৰিয়েক্ট কৰবা we get slake lime. Okay, so these are mostly facts, nothing else, right? Then remember, this is a basic oxide, correct? It's a basic oxide, remember, this is a basic oxide. Okay, এটা মন ৰাখিবা, right? এই ৰিয়েকশনটো তোমালোকে পাইছিলা ক্লাস 10 ত পাইছিলা, this is new, তো এইটো ষ্টাৰ মাৰিবা, এই ৰিয়েকশনটো ষ্টাৰ মাৰা, এইটো CaO plus P4O10 gives Ca3PO4 2, মানে this is calcium phosphate, এইটো কি হয় calcium phosphate, এইটো কি হয় calcium phosphate, correct? Use and all this, you guys know this, right? হৈছে মাৰ্ক কৰিলা, এইবোৰ বুকত, এইবোৰ সব বুকত মাৰ্ক কৰি যোৱা, there is no point in thinking too much right here, ঠিক আছে? এইবোৰ এনেও পৰীক্ষাৰ আগত তোমালোকে এবাৰ পঢ়োঁতে তেতিয়া তোমালোকৰ ক্লিয়াৰ হ'ব এইবোৰ, ঠিক আছে? যেহেতু মোষ্টলি ফেক্টছে আছে, ৰাইট? এইখিনি বস্তু কি হয় প্ৰায় ফেক্ট হয়, তো এইবোৰ তোমালোকে আকৌ নোটত লিখি কি হ'ব, নোটত লিখিব লগা কনচেপ্টটো আমি কৰিলোৱে, এইবোৰ হৈছে নোটত লিখিব লগা বস্তু, এইবোৰ হৈছে নোটত লিখিব লগা বস্তু, বুজা কথা, এইবোৰ বুজা কথা নহয় আৰু, এইবোৰ জাষ্ট অলমোষ্ট তোমালোকে জানাই, জাষ্ট এটা এবাৰ পঢ়িলে ৰিভিজন হৈ যায়, কাৰেক্ট? নেক্সটত চোৱা কি আছে, আগৰ আহি গ'ল স্লেক লাইম, আহি গ'ল এবাৰ স্লেক লাইমৰ আমাৰ ফৰ্মেশ্যনটো দিছে, ৰাইট? স্লেক লাইম দিছে। নাও দিছ ইজ ইম্পৰ্টেণ্ট, লাইম ৱাটাৰ কাক কয়, লাইম ৱাটাৰ বা মিল্ক অফ লাইম কাক কয়, হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন লাইম ৱাটাৰ এণ্ড মিল্ক অফ লাইম, ভেৰি ইম্পৰ্টেণ্ট। লাইম ৱাটাৰ কি হয়, লাইম ৱাটাৰ হৈছে সলিউশ্যন ইন ৱাটাৰ, ঠিক আছে? তাৰমানে কি ইন শ্বৰ্ট যদি তোমাক দিওঁ তেনেহ'লে যদি মই CaOH2 ইন ৱাটাৰ সলিউশ্যন লওঁ তেনেহ'লে মই তাক কওঁ লাইম ৱাটাৰ বুলি, ঠিক আছে? যদি মই CaOH2 ইন ৱাটাৰ সাসপেনশ্যন লওঁ তেনেহ'লে তাক মই ক'ম ক'ত গ'ল, তেনেহ'লে তাক মই ক'ম এইটো মিল্ক অফ লাইম, তেনেহ'লে মই তাক ক'ম মিল্ক অফ লাইম। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে? বাকী এইকেইটা তোমালোকে কৰিছা, এইটো কৰিছা, দিছ ৱাজ দ্য ফেমাছ লাইম ৱাটাৰ টেষ্ট। এইটো কি আছিলে, এইটো আছিলে আমাৰ এইটো চেণ্টেঞ্চ আছিলে ন, ইট টাৰ্ণছ লাইম ৱাটাৰ মিল্কি, কাৰ্বন ডাই অক্সাইড টাৰ্ণছ লাইম ৱাটাৰ মিল্কি, এইটো পাইছা তোমালোকে, মনত পৰিছে নে? এইটো ক্লাছ 10ত পাইছিলা, মনত পৰিছে, ৰাইট? তুমি যদি কাৰ্বন ডাই অক্সাইড পাছ কৰাই দিয়া, ইফ ইউ কণ্টিনিউ টু পাছ এক্সেছ অফ কাৰ্বন ডাই অক্সাইড, তেতিয়াহ'লে কি হৈ যাব, দ্য প্ৰেচিপিটেট ডিজলভছ, মানে আকৌ কালাৰলেছ হৈ যায়। এইটো মনত পৰে নপৰে, আছিলে এনেকুৱা যে দেখাইছিলোঁ নহয়, টেষ্ট টিউব ল'ব লাগে, ৰাইট? ইয়াতে তুমি কি ল'ম, ইয়াতে আমি ল'ম লাইম ৱাটাৰ, লাইম ৱাটাৰ, তাৰপিছত আমি কি কৰিম, আমি ইয়াতে কাৰ্বন ডাই অক্সাইড গেছ পাছ কৰিম, তেতিয়াহ'লে কি হৈ যায়, লাইম ৱাটাৰ টাৰ্ণছ মিল্কি, টাৰ্ণছ মিল্কি, ৰাইট? তুমি যদি কাৰ্বন ডাই অক্সাইড গেছ কণ্টিনিউ কৰি দিয়া তেনেহ'লে কিন্তু ইট আগেইন বিকামছ এ ক্লিয়াৰ সলিউশ্যন, ইট আগেইন বিকামছ আ ক্লিয়াৰ সলিউশ্যন, মনত পৰে? তো এইকেইটা পইণ্ট আমাৰ আছিলে। মিল্কি কিয় হয়, মিল্কি হয় ডিউ টু দ্য ফৰ্মেশ্যন অফ কেলছিয়াম কাৰ্বনেট, ঠিক আছে? মিল্কি এইটো কাৰণে হয়, আৰু ক্লিয়াৰ সলিউশ্যন কিয় হয়, ডিউ টু দ্য ফৰ্মেশ্যন অফ কেলছিয়াম বাইকাৰ্বনেট, এইটো বস্তু আছিলে আমাৰ, ৰাইট? এইটো আমি ক্লাছ 10তে পাইছিলোঁ, ইয়াৰ জাষ্টিফিকেশ্যনটো আমি এতিয়া পালোঁ, এইটো এইটো মিল্কি কিয় হয়, বিকজ অফ দ্য ফৰ্মেশ্যন অফ কেলছিয়াম কাৰ্বনেট, এইটো, আৰু ক্লিয়াৰ কিয় হয়, বিকজ অফ দ্য ফৰ্মেশ্যন অফ কেলছিয়াম বাইকাৰ্বনেট, চিম্পল। বাকী নৰ্মেল ৰিয়েকশ্যন, ৰাইট? দেন দিছ ইজ ইম্পৰ্টেণ্ট, what happens when milk of lime reacts with chlorine, what happens when milk of lime reacts with chlorine, তেতিয়া আমি কি পাওঁ, we get bleaching powder,
right? We get bleaching powder. যাক আমি কি বুলি কওঁ ক্যালসিয়াম অক্সিক্লোরাইড, যাক আমি কি কওঁ ক্যালসিয়াম অক্সিক্লোরাইড, কি বুলি কৈছো আমি ক্যালসিয়াম অক্সিক্লোরাইড বুলি কওঁ আমি। ক্লিয়াৰ? আৰু ব্লিচিঙৰ তোমালোকে ইউজ জানা, ডিসইনফেক্টেন্ট নেচাৰ, ৰাইট? গ্লাছ মেকিং এইবোৰত ইউজ হয়। ব্লিচিং পাউডাৰ সবে দেখিছা তো নে নাই দেখা? ব্লিচিং পাউডাৰ সবে দেখিছা নাই? আমাৰ যে কিতাবা যে চোতালত হওক বা বাথৰুমত হওক এইবোৰত যে ছটিওৱা যে যায়, ব্লিচিং পাউডাৰ দেখা পাইছা না তোমালোকে? বিপাশা, are you there? Hello. বিপাশা, অনুজ, ভাইকেটা, ব্লিচিং পাউডাৰ দেখা পাইছা নাই? যোনখিনি নতুন ষ্টুডেণ্টছ আছে, ৰিকুৱেষ্ট ইউ গাইজ যে তোমালোকে অলপমান ৰিপ্লাই চিপ্লাই কৰিবা, ঠিক আছে? আই নো তোমালোকে ক্লাছকেইটা চাই আছা, কিন্তু কি হয় ৰিপ্লাই নকৰিলে কেতিয়াবা কিবা ডাউট থাকিলেও সেইটো বস্তু মই গম নাপাম মানে। অ'কে, তো ফিল ফ্ৰী টু ৰিপ্লাই। মই তোমালোকৰ চবৰে কমেণ্ট চাওঁ, নট টু ৱৰি এবাউট দেট। অ'কে, মই চবৰে কমেণ্ট চাওঁ, ডোণ্ট ৱৰি। দেখিছা তো ব্লিচিং পাউডাৰ? তো সেই ব্লিচিং পাউডাৰ যে এটা টিপিকেল স্মেল এটা আহে যে, দেট ইজ বিকজ অফ ক্লৰিন। গম পাইছা? ইয়াতে যে ক্লৰিন যে সোমাই আছে দেখিছানে? এইটোৰ কাৰণে আমাৰ মেইন সেই স্মেলটো আহে, দেট ইজ বিকজ অফ দ্য ক্লৰিন গেছ। কাৰেক্ট? নেক্সট চাওঁ আমি কি আছে ক্যালসিয়াম কাৰ্বনেট বা লাইমষ্টোন। নেক্সট আছে কি ক্যালসিয়াম কাৰ্বনেট বা লাইমষ্টোন, ৰাইট? চক বুলি আমি কমনলি যে কওঁ চক, হয়নে? আমি চক বুলি কওঁ, মাৰ্বল বুলি কওঁ। তো সেইটো বস্তু হৈছে আমাৰ ক্যালসিয়াম কাৰ্বনেট। তো ফৰ্মেশ্যনটো আমি অলৰেডি গমেই পাইছোঁ, এইটো ফৰ্মেশ্যন হয়, হয়নে? ক্যালসিয়াম কাৰ্বনেট অভাৰ কি আছিলে লাইম ৱাটাৰ, আমি এইটো বস্তু জানো অলৰেডি, ঠিক আছে? তো এইবোৰ ইয়াৰে আৰু এটা প্ৰিপাৰেশ্যন এটা আছে, দিছ ইজ আনাদাৰ প্ৰিপাৰেশ্যন, ৰাইট? এইটো কি ৰিয়েকশ্যন হয় চোৱা, ইটছ আ ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন। এইটো ৰিয়েকশ্যন কি হয়? ডাবল ডিছপ্লেচমেণ্ট। এইটো এটা ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন হয়, হয়নে? তো ইয়াৰ মেনুফেকচাৰ কি হ'ব? অভিয়াছলি টু প্ৰিপেয়াৰ কুইকলাইম। কুইকলাইম মানে কি আছিলে? ক্যালসিয়াম অক্সাইড। এইবোৰ ব্ৰেকেটত লিখি দিয়া, ঠিক আছে? right? It's used as an antacid, very important দেই, it is used as an antacid. Antacid মানে কি আছিলে? অ্যাসিডিটি হলে যে ব্যৱহাৰ কৰা হয়, right? অ্যাসিডিটি হলে যে খোৱা যায়, তো this is used as an antacid. তো এটা মেডিসিনাল ইউজ হৈ গ'ল, this is a medicinal use, এটা মেডিসিনাল ইউজ হৈ গ'ল। ওকে, তো এইবোৰ সিম্পলি মাৰ্ক কৰি দিলে হ'ল, ৰাইট? দিছ ইজ ভেৰি ইজি, এইবোৰ তোমালোকৰ কাৰণে বহুত ইজি। তাৰপিছত কি আছে এইটো পাইছা, মনত আছে নাই? এইটো তোমালোকে ক'ত পাইছিলা? এচিড বেচিছ এণ্ড সল্টত পাইছিলা। তোমালোকৰ যে কাৰোবাৰ ফ্ৰেকচাৰ হৈ পাইছেনে আজিলৈকে? কাৰোবাৰ আজিলৈকে হাত ভৰি কিবা ভাঙি পাইছে নেকি? বা দেখিছা ন কাৰোবাৰ হাত ভৰি ভাঙিলে যে এটা যে হোৱাইট কালাৰ যে হাৰ্ড কিবা এটা যে এনেকৈ দি থৈ দিয়ে ছাপৰ্টৰ কাৰণে, দেখিছানে? হাত ভৰি ভাঙিলে এটা যে হোৱাইট কালাৰ কিবা এটা যে এনেকৈ ছাপৰ্টৰ কাৰণে যে দি থৈ দিয়ে, দেখিছাতো? তো ডেট ইজ প্লাষ্টাৰ অফ পেৰিছ। অ'কে, আৰু কেমিকেলি কি হয়? কেমিকেলি ডেট ইজ ক্যালসিয়াম সালফেট হাফ হাইড্রেট বা হেমিহাইড্রেট বুলি কয়, ঠিক আছে? ইয়াক ক্যালসিয়াম সালফেট 1/2 H2 আছে দেই, মনত ৰাখিবা, আধা ওয়াটাৰ মলিকিউল, ঠিক আছে? ক্যালসিয়াম সালফেট আধা ওয়াটাৰ মলিকিউল। আচ্ছা, ইয়াত এটা কেতিয়াবা কনসেপ্ট এটা থাকে কি যে আধা ওয়াটাৰ মলিকিউল কেনেকৈ হ'ব পাৰে, ঠিক আছে? আধা ওয়াটাৰ মলিকিউল কেনেকৈ হ'ব? তো বেসিক লজিকটো এনেকুৱা হয় যে দুটা ক্যালসিয়াম সালফেট এটা ওয়াটাৰ মলিকিউলৰ এটাচ হৈ থাকে, মানে দেখাত এনেকুৱা টাইপৰ হয়। মানে কি চোৱা, আমাৰ ফৰ্মুলাটো হৈছে এইটো, ক্যালসিয়াম সালফেট হাফ অফ ওয়াটাৰ। তো অবভিয়াছলি আধা পানীটো হ'ব নোৱাৰে ন, তো বেসিক লজিকটো কেনেকুৱা হয় যে আমাৰ যে ওয়াটাৰটো থাকে ন, এইটো এটা ওয়াটাৰ আছে, তো ইয়াতে কি হয় দুটা ক্যালসিয়াম সালফেট এটাচ হৈ থাকে, দুটা ক্যালসিয়াম সালফেট এটাচ হৈ থাকে। তো যেহেতু দুটা হৈ যায়, তো আমি ওভাৰঅল ফৰ্মুলাটো যদি চোৱা সেইটোতো এনেকুৱা হৈ গ'ল ন, আধা আধা আধা। তো সেইকাৰণে কোৱা গৈছে যে এইফালৰ পাৰ্টটো কি হয়? এইফালৰ পাৰ্টটো হৈছে ক্যালসিয়াম সালফেট আধা ওয়াটাৰ, আৰু এইফালৰ পাৰ্টটো সেম ক্যালসিয়াম সালফেট আধা ওয়াটাৰ। দিস ইজ নোন এজ ক্যালসিয়াম সালফেট হেমিহাইড্রেট, দিস ইজ নোন এজ ক্যালসিয়াম সালফেট হেমিহাইড্রেট, ঠিক আছে? ইয়াকে কয় ক্যালসিয়াম সালফেট হেমিহাইড্রেট বুলি। ওকে, ক্যালসিয়াম সালফেট হেমি, যাক আমি কি বুলি কওঁ? প্লাষ্টাৰ অফ পেৰিছ বুলি কওঁ। ওকে, ইয়াকে যদি মই এতিয়া সাপোজ ক্যালসিয়াম সালফেট হেমিহাইড্রেট আছে, ইয়াকে যদি মই
ডেৰটা 1.5 ৱাটাৰৰ লগত যদি ৰিয়েক্ট কৰাই দিওঁ তেনেহ'লে মই কি পাম তেনেহ'লে মই পাম calcium sulfate dot 2H2O. This, my friends, is known as gypsum. ठीक है, this is known as gypsum. Gypsum তোমালোকে ক'ত দেখিছা gypsum হৈছে এই যে তোমাৰ আজিকালি যে ফলছ সিলিং বুলি যে কয় দেখিছানে ফলছ সিলিংত যে দেখিছানে বগা বগা যে এটা যে তোমাৰ লাইক দেখাত মানে বগা হয় কাঠৰ নিচিনা টাইপ কিবা এটা যে মেটেৰিয়েল এটা যে ইউজ কৰে দেখা পাইছা সবে ৰেষ্টুৰেণ্টছ হওক কেফেজ হওক যদি গৈছা বা কাৰোবাৰ ঘৰতো আই থিংক আছে নোটিছ কৰিছানে দেখা পাইছা তো দ্যাট ইজ জিপসাম বোৰ্ড বুলি কয় সেইবোৰ সেই জিপসাম দ্যাট ইজ বেসিক্যালি জিপসাম তাতে কিতাপত তাতে পিঅপি বোৰ্ড বুলি কয় প্লাষ্টাৰ অফ পেৰিছও তাতে ইউজ কৰে আল্টিমেটলি বস্তুটো এইটোৱে হয় আৰু ইয়াৰ বেসিক কনসেপ্ট এটা কেনেকুৱা হয় ওয়াটাৰৰ লগত মিক্স কৰিলে দে হাৰ্ডেন গম পাইছা ওয়াটাৰৰ লগত মিক্স কৰিলে বস্তুবোৰ হাৰ্ড হৈ যায় এনে পাউডাৰ থাকে ওয়াটাৰৰ লগত মিক্স কৰিলে হাৰ্ড হৈ যায় সেই প্ৰপাৰ্টিটোকে আমি ইউটিলাইজ কৰি আছো ইন কনষ্ট্ৰাকশ্যন ঠিক আছে তো ইয়াৰ কনষ্ট্ৰাকশ্যন বিজনেছত কিমান ডাঙৰ ইউজ আছে বুজি পালা কনষ্ট্ৰাকশ্যন বিজনেছত বহুত ডাঙৰ ইউজ আছে ইয়াৰ সেই কথাবোৰে ইয়াত আছে calcium sulfate এইটো চোৱা ইট ইজ অবটেইন when একৰ পৰা পায় এইটো জিপসামৰ পৰা পায় জিপসাম যেতিয়া হিট কৰা এইটো পাই যাবা তুমি ওকে দেন দিস ইজ অ্যানাদাৰ পইণ্ট ডেড বাৰ্ন প্লাষ্টাৰ তুমি যদি আৰু হিট কৰা তুমি যদি ইয়াত এনে আধা পানী আছে ঠিক আছে এটাও নাই আধা তাক যদি তুমি আৰু হিট কৰা তাক তুমি একেবাৰে ড্ৰাই হৈ যায় মানে এনহাইড্ৰাছ হৈ যায় আৰু এনহাইড্ৰাছ মানে মনত ৰাখিবা এনহাইড্ৰাছ মানে হৈছে ড্ৰাই ঠিক আছে এনহাইড্ৰাছ মানে মেইনলি ড্ৰায়ে বুজায় ক'ব গ'লে ডাইৰেক্টলি নহয় পুৰা ড্ৰাই নহয় আৰু অলমোষ্ট ড্ৰাই তো তাক কয় ডেড বাৰ্ন প্লাষ্টাৰ ওকে ইয়াৰ ইউজ কি হয় ইউ নো দিছ ইট ফৰ্মছ আ হাৰ্ড প্লাষ্টিক হাৰ্ড মাছ হয়নে উইচ ইজ কমনলি ইউজ ইন ৱাট ইয়াৰ ইউজ কি হয় পট্ৰি চেৰামিক্স সাৰ্জিকেল বেণ্ডেজেছ এইটো বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় বাকী অৰ্নামেণ্টেল ৱৰ্ক ডেকৰেটিভ মেটেৰিয়েল এইমাত্ৰ ক'লোৱে মই ফলছ চিলিং ৱালছ ডিজাইনছ এইবোৰ ব্যৱহাৰ কৰে মেকিং ষ্টেচুজ ষ্টেচুজ বনাওঁতে বহুত ব্যৱহাৰ কৰে ৰাইট তো দেৰ মেনি এপ্লিকেশ্যনছ দ্য হোল থিং ইজ দেৰ মেনি এপ্লিকেশ্যনছ এইবোৰ চব মাৰ্ক কৰিলে নে চবৰে মাৰ্ক হৈছে এইবোৰ আচ্ছা দিছ ইজ এমৰফাছ দেই এইটো কিবা দিছ ইজ এমৰফাছ হা এইটো ৱৰ্ডটো এমৰফাছ হয় দিছ ইজ এমৰফাছ ঠিক আছে এমৰফাছ এটমছফাছ আহিছে মাৰ্ক কৰিছে চবে ৰিয়া বিপাশা হেল্ল' বিপাশা কেন ইউ হিয়াৰ মি অল দ্য নিউ ষ্টুডেণ্টছ কেন ইউ হিয়াৰ মি কোনে পাই আছা লিখা ওকে আছা তো ঠিকে আছে মাজে মাজে এনেকৈ মাতটো দিবা তেতিয়া গম পাই হৈছে মাৰ্ক কৰিলা চবে অনুজ ৰিয়া মাৰ্ক কৰিলা অভিনৱ মাৰ্ক কৰিছ এইবোৰ বুকত মাৰ্ক এইবোৰ চব বুকত মাৰ্ক কৰা চোৱা দিজ আৰ ফেক্টছ ৰাইট তো এইবোৰ কি আৰু তুমি পৰীক্ষাৰ টাইমত ধৰা পৰীক্ষা আছে তো পৰীক্ষাৰ 1 উইক 10 ডেজ আগত আৰামছে পঢ়িব লাগে হয় না এইবোৰ কাৰণ মেমৰিৰ কথা হয় তো মেমৰিৰ কথাত তুমি আৰু বহুত টাইম খেদায়ো লাভ নাই ৰাইট তো এতিয়া সাপোজ তোমাক পৰীক্ষা ডাইৰেক্ট আহি যায় যে কেলছিয়াম ছালফেটৰ ফৰ্মুলাটো লিখা তুমি ফৰ্মুলাটো যদি মনত আছে তেতিয়াহে পাৰিবা আৰু ইয়াত আৰু এনেকুৱা নহয় যে তুমি ফৰ্মুলাটো ক'ৰবাৰ পৰা ডিৰাইভ কৰি দিবা দ্যাটছ নট পচিবল তুমি একদম মনতে ৰাখিব লাগে তো দিজ আৰ ষ্ট্ৰিক্ট মেমৰি থিংছ আৰু মেমৰিৰ বস্তুবোৰ আমি ডাইৰেক্টলি মাৰ্ক কৰি যাব লাগে ইম্পৰ্টেণ্ট বস্তু খালি মাৰ্ক কৰি থ'ব লাগে আৰু মেক শ্যোৰ যাতে এটলিষ্ট মাহত এবাৰ হ'লেও ৰিভাইজ কৰে ঠিক আছে কাৰণ ইউ ন' দ্য মেমৰিজ আৰু আজিকালি মেমৰিবোৰ বেয়া হৈ গৈ আছে হয়নে আগতে আমি মানে আমি যেতিয়া সৰু আছিলোঁ আমি তোমাৰ লেণ্ডলাইন ফোন পাইছিলোঁ সেই PCO এইবোৰ আমি পাইছিলোঁ তেতিয়া কি হয় আমাৰ ফোন নম্বৰ মুখস্থ থাকে আজিকালি ফোন নম্বৰ মনতে নাথাকে আগতে কেনেকুৱা আছিলে আমাৰ পুৰা মানে এটলিষ্ট 20টা 50টা ফোন নম্বৰটো আমাৰ ডাইৰেক্ট মনতে থাকে গোটেই ফেমিলিৰ ফোন নম্বৰবোৰ হয়নে ইউজফুল ফোন নম্বৰবোৰ স্কুলৰ ফোন নম্বৰবোৰ এইবোৰ চব মনত থাকে আজিকালি নাথাকে তো ইটছ দ্য মেমৰি ইজ গেটিং উইকাৰ এণ্ড উইকাৰ যিমান আমি টেকন'লজিত ডিপেণ্ডেণ্ট হৈ আছোঁ ন আমাৰ মেমৰিটো বেয়া হৈ গৈ আছে তো সেইকাৰণে ইটছ ভেৰি ইম্পৰ্টেণ্ট যে আমি এটলিষ্ট এই কনচেপ্টবোৰ এইবোৰ কথা আৰু এইবোৰ যোনবোৰ ডাইৰেক্ট মুখস্থ কৰিবলগীয়া কথা এইবোৰ আমি ৰিভাইজ কৰি থাকিব লাগিব দেই প্লিজ ষ্টুডেণ্টছ প্লিজ মেক শ্যোৰ যাতে তোমালোকে ৰিভিজন কৰা দেই रिवीजन करा अच्छा रिवीजन से याद आया रिवीजन से आई हैव गॉट सम गुड न्यूज फॉर यू गाइज एज वेल ठीक है এইটো চেপ্টাৰ পিছত আমাৰ আজি এইটো চেপ্টাৰ শেষ হ'ব ইয়াৰ পিছত উই উইল আমাৰ আৰু এটা চেপ্টাৰ আমি কৰিম উইচ ইজ পি ব্লক কাৰণ সেইটো ইনঅৰ্গেনিক কেমিষ্ট্ৰিত পৰে তো মই ইনঅৰ্গেনিক কেমিষ্ট্ৰি শেষ কৰি পেলাই অ'কে আই উইল ফিনিছ ইনঅৰ্গেনিক কেমিষ্ট্ৰি उसके बाद आई विल एंड इट ओके एंड करी তাৰপিছত আমাৰ অৰ্গেনিক কেমিষ্ট্ৰিখন ষ্টাৰ্ট হ'ব লাগে বাট আই উইল নট ষ্টাৰ্ট দ্য অৰ্গেনিক কেমিষ্ট্ৰি নাও অ'কে মই অৰ্গেনিক কেমিষ্ট্ৰি তোমালোকৰ অকণমান পিছত ষ্টাৰ্ট কৰিম ঠিক আছে
তাৰ আগতে কি কৰিম আমি এই ইয়াৰ নেক্সট চেপ্টাৰটো শেষ কৰি ধৰা দুৰ্গা পূজাৰ পিছতে আৰু বাই অক্টোবৰ আই উইল ফিনিশ দিছ চেপ্টাৰ দ্য নেক্সট চেপ্টাৰ শেষ কৰি আই উইল ষ্টাৰ্ট আ ৰিভিজন থিং ফ্ৰম দ্য চেপ্টাৰ 1 itself. Okay, do you guys want that? তোমালোক এইটো বস্তু লাগে নে মানে do you think that will be helpful for you? সেইটো কোৱা যদি তোমালোকে কোৱা যে হেল্পফুল হয় তেনেহ'লে ভেৰি গুড আৰু তেতিয়াহ'লে কৰিম অ'কে মানে কি হয় এইটো ইনঅৰ্গেনিকটো তো এইটো আৰু এটা চেপ্টাৰ আছে তো মই সেইটো শেষ কৰি ল'ব বিচাৰিছোঁ অ'কে ইনঅৰ্গেনিকটো শেষ কৰি দিলে কি হ'ব শেষ কৰিলে তোমালোকৰ এটা পাৰ্ট শেষ তাৰপিছত অকল অৰ্গেনিকৰ 3টা চেপ্টাৰ 2টা চেপ্টাৰ থাকে আৰু এটা এনভাইৰনমেণ্ট সেইখিনি আমি পিছত ষ্টাৰ্ট কৰিম মানে তোমালোকৰ স্কুলতো ষ্টাৰ্ট হোৱা নাইতো এইবোৰ তো যেতিয়া তোমালোকৰ স্কুলত ষ্টাৰ্ট হয় ধৰি লোৱা ডিচেম্বৰ জানুৱাৰী তেতিয়া আকৌ আমি সেইটো বস্তু মই আকৌ ষ্টাৰ্ট কৰি দিম ডোণ্ট ৱৰি এবাউট দেট ঠিক আছে মই কি প্লেন কৰিছোঁ এতিয়া তোমালোকক ইয়াতে শেষ কৰি এই ইনঅৰ্গেনিকত শেষ কৰি পেলাই আৰু এটা চেপ্টাৰৰ পিছত মানে দেন আই উইল ষ্টাৰ্ট আ কুইক ৰিভিজন ফ্ৰম দ্য ফাৰ্ষ্ট চেপ্টাৰ ইটছেল্ফ তেতিয়া আই থিংক তোমালোকৰ অকণমান ছায়েন্সৰ লগত কোপ আপ কৰোঁতে সুবিধা হ'ব কাৰণ তেতিয়া কি হ'ব তোমাৰ অলৰেডি মোৰ ভিডিঅ'জটো আছে লাগিলে ভিডিঅ' চাব পাৰা আৰু যদি তুমি নিজে স্কুলতো তোমালোকৰতো পঢ়া চলি আছে তো অলপমান কিতাপখন পঢ়ি পেলাই ৰেডি হৈ আহিলা কিন্তু প্লিজ দেই তোমালোক চবেই কিন্তু তাতে অলপমান কোঅপাৰেট কৰিব লাগিব ঠিক আছে মানে মই তোমালোকক কিছুমান কুৱেশ্যনছ দিম তোমালোকে সেইবোৰ নিজে অলপ ছল্ভ কৰিব ট্ৰাই কৰিব লাগিব ট্ৰাই কৰি পেলাই তোমালোকৰ ডাউটছবোৰ তোমালোকে আগতে উলিয়াব লাগিব যে এইখিনি চেপ্টাৰত মোৰ এইখিনি ডাউটছ আছে তেতিয়া ধুনীয়াকৈ তেতিয়া মোৰো ইজি হ'ব কি মই অকল সেই ডাউটছখিনি বুজাম আৰু প্ৰথমৰ পৰাতো বুজাই এতিয়া লাভ নাই হয় নহয় কি কোৱা উইল ইট বি হেল্পফুল য়েছ বিপাশা ইহঁতকেইটাতো পুৰণা অভিনাভ অনুজ ৰিয়াহঁত পুৰণা ইহঁতৰ এইবোৰ টেনশ্যন নাই বিপাশা তুমি কোৱা তুমি নতুনতো ঠিক আছে হ'ব বঢ়িয়া বাকী যোনখিনি নতুন ষ্টুডেণ্টছ আছা মৃদুল হওক বাকীকেইটা হওক নামকেইটাই পাহৰি যায় ইহঁতৰ ठीक है विल बी स्टार्टिंग दैट ओके चलो चलो इसको खत्म करते हैं पहले राइट नेक्स्ट केस है आई थिंक वी आर डन हियर सीमेंट यू गाइज नो सीमेंट राइट सीमेंटर कॉम्बिनेशन तो केनेকুৱা হয় इट इज प्रिपेयर्ड बाय कंबाइनिंग अ मटेरियल रिच इन कैल्शियम ऑक्साइड क्विक लाइम लगे आमा राइट विथ अदर मटेरियल सच एज क्ले which contains silica along with the oxides of aluminium iron magnesium মানে in short কি কৈছে in short মোক ক্যালসিয়াম অক্সাইড লাগে প্লাস মোক ক্লে লাগে আৰু ক্লেত কি থাকে ক্লেৰ ভিতৰত কি থাকে ক্লেৰ ভিতৰত থাকে সিলিকা ওকে প্লাস কি থাকে অক্সাইডস থাকে অক্সাইডস অফ হোৱাট অক্সাইডস অফ অ্যালুমিনিয়াম আইৰণ ম্যাঙ্গানিজ ইয়াৰ লগত কি থাকে ইয়াৰ লগত আমাৰ অক্সাইডস থাকে অক্সাইডস অফ অ্যালুমিনিয়াম আইৰণ এণ্ড কি দিছে ম্যাগনেসিয়াম তো দিস ইজ বেসিক্যালি সিমেন্ট ওকে দিস ইজ বেসিক্যালি সিমেন্ট বুঝছা এই গোটেইখিনি যেতিয়া আমাৰ কম্বিনেশ্যন হৈ যায় তেতিয়া আমি কি পাওঁ উই গেট সিমেন্ট এটা বুকত এনেকৈ কিবা দিয়া থাকে ষ্টেটমেণ্টটো তো মোৰ কামটো হৈছে কি হ'ব হ'ব একো টেনশ্যন ল'ব নালাগে তহঁতি মই থাকিলে এইবোৰ কিয় চিন্তা কৰ তহঁতি খালি ভালকৈ পঢ় মানে এতিয়া তহঁতি গোটেই বস্তুখিনি ষ্টাৰ্টিঙৰ পৰা আকৌ ভালকৈ ল'বলৈ ট্ৰাই কৰ ঠিক আছে মই স্পীডত আমি সেইকাৰণেই ষ্টাৰ্ট কৰিছিলোঁ গোটেই বস্তুটো স্পীডত যাতে তহঁতৰ তাত কণ্টেণ্ট এভেইলেবল থাকে বুঝছ যাতে তহঁতে যেতিয়া এক্সাম আহে এক্সাম নাহিলে যাতে তহঁতে যেতিয়া ইচ্ছা তেতিয়া ৰিভিজন কৰিব পাৰ এতিয়া চা এতিয়া তোৰ তাত ক্লাছ 10 চেপ্টাৰ 11লৈকে তহঁতৰ পুৰা ভিডিঅ'জ ৰেডি তো যদি বাই চান্স স্কুলত পৰীক্ষা পাতি দিয়ে বা তোৰ পঢ়োঁতে কিবা প্ৰব্লেম হৈছে এনি টাইম ইউ গাইজ কেন লুক এট দ্য ভিডিঅ'জ হয়নে তো সেইটো টেনশ্যন নাই তাৰ লগতে আমি ৰিভিজনটো কৰি দিম তেতিয়া অবভিয়াছলি বোথ ছাইডৰ পৰা তহঁতৰে লাভ হ'বতো গম পাইছ দিছ ইজ অল এবাউট চিমেণ্ট ৰাইট এতিয়া কথা আহি যাব কি ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েণ্টছ অফ পোৰ্টলেণ্ড চিমেণ্ট দিছ ইজ ইম্পৰ্টেণ্ট ষ্টাৰ মাৰি দে আৰু সেই একেই মুখস্থ কৰিবলগীয়া কথা এইখিনি আৰু কি কি থাকিব পাৰে ক্যালসিয়াম ডাইসিলিকেট ডাইক্যালসিয়াম সিলিকেট ট্রাইক্যালসিয়াম সিলিকেট ট্রাইক্যালসিয়াম অ্যালুমিনেট এইবোৰ কিবা কিবি আৰু ঠিক আছে আৰু ইউজেছ কি হয় অবভিয়াছলি ইউ গাইজ নো দ্যাট দিছ ইজ ইউজ ফৰ কনষ্ট্ৰাকশ্যন পাৰ্পচেছ ঠিক আছে এটা কথা আৰু এটা বস্তু মেনশ্যন কৰিম মই ইয়াতে এইটো এবাৰ পৰীক্ষাত আহিছিলে ঠিক আছে মোৰ ষ্টুডেণ্ট কেইটামান লিখিছে ইট ইজ ইউজ ফৰ মেকিং হাউচেছ এণ্ড অল দেট মেকিং হাউচেছ ঠিকে আছে ভুল নহয় কিন্তু মানে তহঁতি এতিয়া ক্লাছ 11 পালিতো ঠিক আছে তো 11 পালে তাতে মেকিং হাউচেছ it is used to build big bridges এনেকুৱা এনসাৰ নিলিখিবি এতিয়া ডাঙৰ হৈছে নহয় বুজিছা ডাঙৰ হ'লে এনসাৰটো অকণমান ষ্টেণ্ডাৰ্ডটো ভাল কৰিবলৈ ট্ৰাই কৰিবি আকৌ গম পাইছানে অলপ প্ৰপাৰ লেংগুৱেজ লিখিবি মানে ইট ইজ ইউজ ফৰ কনষ্ট্ৰাকশ্যন পাৰ্পচেছ বা ইট ইজ ইউজ ফৰ বিল্ডিং ব্ৰিজেছ হাউচেছ এণ্ড আদাৰ ষ্ট্ৰাকচাৰ্ছ এনেকুৱা ধৰণৰ এনসাৰ্ছ লিখিবি ইট ইজ ইউজ টু মেক বিগ ব্ৰিজেছ ইট ইজ ইউজ টু মেক হাউচেছ ইট ইজ ইউজ টু মেক হোমছ কাৰেক্টে হয় কিন্তু এনসাৰৰ ষ্টেণ্ডাৰ্ডটো মানে বাচ্চা টাইপ হৈ গৈছে আৰু ডাঙৰ হ'ল ন তহঁতি ঠিক আছে তই সেইটো বস্তু চাবি দেই 11 পোৱাৰ লগে লগে অকণমান লেংগুৱেজটো অলপ ৱৰ্ক কৰিব ট্ৰাই কৰিবি ঠিক আছে ছোটি বাচ্চি হৈ এক্সেক্টলি ঠিক আছে
All right, I think we're done. Yes, exactly. So we are done with this chapter as well. ঠিক আছে, এতিয়া মই জাষ্ট এতিয়া along with this মই জাষ্ট এটা কথা ক'ব বিচাৰিছোঁ, this is pure inorganic chemistry. আৰু ইনঅৰ্গেনিক কেমিষ্ট্ৰি তোমালোকক ৰিভিজন লাগিব। যোনখিনি কনচেপ্ট দিবলগীয়া আছে সেইখিনি মই দিছোঁ তোমালোকক, বাট যোনখিনি মই তোমালোকক কৈ দিছোঁ ন এইবোৰ ফেক্টছ হয়। তো তাতে তুমি বহুত বুজিবলৈ মাথা মাৰি লাভ নাই, তুমি জাষ্ট পঢ়িব লাগে আৰু মনত পেলাব লাগে। ঠিক আছে, তো সেইকাৰণে ৰিভিজন আফটাৰ চে এভৰি 2 weeks ইজ এক্সট্ৰিমলি ক্ৰুচিয়েল, স্পেচিয়েলি ফৰ ইনঅৰ্গেনিক কেমিষ্ট্ৰি। আৰু বায়'লজিৰ কাৰণে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তোমালোকে এভৰি 2 weeksৰ মূৰে মূৰে তোমালোকে ৰিভিজন কৰাটো খুবেই প্ৰয়োজন। মানে বুজি পাইছানে মই কি কৈছোঁ? ইজ ইজ ক্লিয়াৰ? Is this clear everybody? Is this clear? So after every 2 weeks try to revise. ठीक है, after every 2 weeks try to revise. নহ'লে কি হ'ব তোমালোকে পাহৰি গৈ থাকিবা, and that will not be very helpful. কাৰণ চোৱা inorganic chemistry covers for 30% of chemistry. তিনিটা পাৰ্ট আছে নহয়, ফিজিকেল, অৰ্গেনিক, ইনঅৰ্গেনিক, তিনিটা পাৰ্টে ইকুৱেল ৱেটেজ কেৰি কৰে। ঠিক আছে, অকণমান কেতিয়াবা অৰ্গেনিকে বেছি বা ফিজিকেলে বেছি কৰে, বাট আদাৰৱাইজ ইনঅৰ্গেনিকৰ 30% কভাৰেজ থাকে, বাকী 35 তোমাৰ অৰ্গেনিক বা ফিজিকেল সেইটো বস্তু থাকে। তো তুমি 30 মাৰ্কছটো এৰি দিব নোৱাৰা, বিকজ দিছ ইজ কুৱাইট ইজি, হয়নে? ফেক্টছ হয় ন, তো তোমাৰ ইজিলি মনত থাকে, টাইম বাছে, কেলকুলেশ্যন নাই। তো ফ্ৰম দেট পইণ্ট অফ ভিউ ইট ইজ এক্সট্ৰিমলি বেনিফিচিয়েল। ঠিক আছে, তো প্লিজ মেক শ্যোৰ যে তোমালোকৰ এইখিনি বস্তু ক্লিয়াৰ হৈ থাকে। অলৰাইট, আৰু তোমালোকৰ লগৰখিনিকো কৈ দিবা, যোনখিনি লগৰ তোমালোকে আমাৰ লগত এছ'চিয়েটেড হৈ আছে বা বিচাৰিছে আমাৰ লগত এছ'চিয়েটেড হ'ব বা চান্স নাপালে, যে এতিয়া আমি ফ্ৰেছ ৰিভিজনটো ষ্টাৰ্ট কৰিম। আৰু মই এটা চেপ্টাৰ কৰিম পি ব্লক, উসকে বাদ আই উইল বি ষ্টাৰ্টিং দ্য ৰিভিজন ফ্ৰম চেপ্টাৰ 1 ইটছেল্ফ। অৰ্গেনিকখন এতিয়া ষ্টাৰ্ট নকৰা, অকণমান দেৰিকৈ ষ্টাৰ্ট কৰা। তো তেওঁলোকক ক'বা যে প্ৰথমৰ পৰা যাতে এইবাৰ ক্লাছবোৰ এটেণ্ড কৰে, গম পাইছা? এটেণ্ড কৰিলে কি হ'ব, এটেণ্ড কৰিলে আই এম শ্যোৰ যে তোমালোকৰ যথেষ্ট ইয়াতে হেল্প হ'ব। বহুত ডাউটছ তোমালোকৰ তাতে এনেকৈ ক্লিয়াৰ হৈ যাব। আই এম ভেৰি শ্যোৰ এবাউট দিছ। ঠিক আছে, তো আই হোপ যে ইউ গাইজ প্লিজ ফ'ল' দেট এণ্ড শ্বেয়াৰ দিছ উইথ ইয়াৰ ফ্ৰেণ্ডছ। লগৰখিনিক ক'বা যে টু জইন আছ ইন দ্য নেক্সট ক্লাছেছ। ঠিক আছে, তো দিছ ইজ ইট। এছ ব্লক ইজ অ'ভাৰ ফ্ৰম মাই ছাইড। অ'কে, এছ ব্লক শেষ, তোমালোকে মাৰ্ক কৰিবা। নেক্সট ক্লাছৰ পৰা মানে উইচ উইল বি আফটাৰ পূজা উইল বি ষ্টাৰ্টিং উইথ পি ব্লক। ঠিক আছে, oh I guess today will be the last class right before puja, moi aru class na pam, to okay, to right, so everybody have a great puja ka festival, have fun, bahut beshi ulai nufuriba, thik ase, ar bahirot bahut beshi khwa lua nokoriba baru, but I know khabai aru ultimately. Thik ase, everybody have a great puja, have a great holidays, thik hai, spend time with family, spend time with friends, thik ase, any useless movies sai pela time nekhedaba, thik ase, চালা আৰু বাট দেন ইটছ নট ভেৰি মানে কি আৰু ইনে টাইম ৱেষ্ট হয়। ঠিক আছে, তাতকৈ স্পেণ্ড টাইম উইথ ইয়ৰ ফেমিলি, স্পেণ্ড টাইম উইথ ইয়ৰ ফ্ৰেণ্ডছ, গম পাইছা? কথা চথা পাতিবা, অলপ পূজা চূজা কৰিবা। ঠিক আছে, ছায়েন্স লৈছে নহয়, ছায়েন্সত ভগৱানৰ অলপমান হেল্পটো লাগে মানে, গম পাইছা? এনেই হ'লে ইমান টেনশ্যন নাছিলে, বাট যেতিয়া ছায়েন্স লৈ লোৱা ভগৱান ইজ ভেৰি ইম্পৰ্টেণ্ট। ঠিক আছে, তো সেইটোৱে কৈছোঁ। এভৰিবডি আই উইচ ইউ অল আ ভেৰি হেপী পূজা and a very happy vacation. সবে যাতে ফূৰ্তি কৰা, spend time with your family, spend time with your friends, ঠিক আছে, because ultimately these things matter, হয়নে? আৰু বন্ধ বা এনেকুৱা হলিডেজৰ মূল উদ্দেশ্যটো হৈছে কি মানুহখিনি লগ পোৱা যায়, ৰাইট? কিছুমান মানুহ আমি অকলে ভেকেশ্যনছতে লগ পাওঁ, তো ডোণ্ট মিছ দেট অপৰচুনিটি, গম পাইছা? নিজৰ ফ্ৰেণ্ডছ বা ফেমিলিৰ লগত টাইম স্পেণ্ড কৰা অপৰচুনিটিটো মিছ নকৰিবা। ঠিক আছে, দিছ ইজ এ ভেৰি বিউটিফুল পাৰ্ট অফ ইয়ৰ লাইফছ। তো সেই বস্তুটো তোমালোকে এতিয়া মিছ নকৰিবা। যিমান পাৰা ফেমিলি ফ্ৰেণ্ডছৰ লগত টাইম দিবলৈ যত্ন কৰিবা, আৰু অলপ পূজা চূজা কৰিবা, ৰাতিপুৱাৰ ভাগত এবাৰ হ'লেও মন্দিৰটো যাবা। ঠিক আছে, গৈ পেলাই অলপমান সেৱা সৎকাৰ কৰিবা, কাৰণ ছায়েন্স ল'লে ভগৱান ইজ ভেৰি ইম্পৰ্টেণ্ট। ঠিক আছে, পঢ়ি পেলাই গম পাইছে নহয়, ছায়েন্সত মানে এণ্টায়াৰলি তুমি নিজৰ ওপৰত ডিপেণ্ডেণ্ট হৈ যাব নোৱাৰা, অকণমান ভগৱানৰ সহায় লগা হয়। তো সেইকাৰণে প্ৰে প্ৰপাৰলি যাতে গড অলছ' হেল্পছ ইউ ইন দিছ জাৰ্ণি। ঠিক আছে, chalo everybody, this is bye bye from my side. That's all from today's class. Next class তোমালোকৰ ইয়াৰে টেষ্ট এটা হৈ যাব বাৰু, not to worry about that. उसके बाद we'll start with P block. So মই সৰস্বতী ফটো লগাই চৈছো টেবুলত। Anyways, thank you guys for joining in. Bye bye.